দুৰ্লভদা লোৱাটো ভাল হ'ল, দুৰ্লভদায়ো বেলেগ বেলেগ কৰে, কিন্তু উদ্ভাৱনকাৰী তেওঁ বুলি কৈছে, কিন্তু তেওঁ নহয়। দুৰ্লভদা লোৱাটো ভাল হ'ল, দুৰ্লভদায়ো বেলেগ বেলেগ কৰে, কিন্তু উদ্ভাৱনকাৰী তেওঁ বুলি কৈছে, কিন্তু তেওঁ নহয়। দুৰাৰোগ্য কেঞ্চাৰ ৰোগৰ মহোখত গোলাঘাটৰ বাসিন্দা, তেওঁ কিন্তু আকৌ কৈছে যে মই উদ্ভাৱনকাৰী, মই কৈছো, কিন্তু সেইটো মিছা কথা কৈছে বুলি মই কওঁ। গোলাঘাটৰ খুমটাইৰ 3 নং ভোলাগুৰি বিমান শইকীয়াৰ বিস্ফোৰণ। টিংখাঙৰ দুৰ্লভ গগৈৰ পুত্ৰৰ চিকিৎসাৰ বাবে ঔষধ দিছিল এই বিমান শইকীয়াই। মানে দুৰ্লভদা লোৱাটো ভাল হ'ল, দুৰ্লভদায়ো বেলেগ বেলেগ কৰে, কিন্তু উদ্ভাৱনকাৰী তেওঁ বুলি কৈছে, কিন্তু তেওঁ নহয়। আমাৰ বাবুলদা, অঞ্জলি পাঠক বাইদেউ, অজিত ভূঞাখোৱা, তেখেতলোকে, তেওঁ কিন্তু বাবাটো ল'ব খুজিছে, গোলাঘাটৰ পৰাই নিছে। আমি কিজন গোলাঘাটৰ বাসিন্দা, তেওঁ কিন্তু আকৌ কৈছে যে মই উদ্ভাৱনকাৰী, মই কৈছো, কিন্তু সেইটো মিছা কথা কৈছে বুলি মই কওঁ। কিয় দুৰ্লভ গগৈয়ে নাম ল'বলৈ পাহৰিলে বিমান শইকীয়াৰ? প্ৰয়াত বাবুল্লকৰ গোলাঘাটৰ, তেওঁ সম্পূৰ্ণ অৰ্গেনিকৰ কাম কৰি আছে। তেখেতৰ নিজৰ গাটো আছিলে ব্লাড কেঞ্চাৰ, তেখেতো সম্পূৰ্ণ ভাল হৈ গ'ল। তাৰ লগতে মানে দুৰ্লভদা লোৱাটো ভাল হ'ল, দুৰ্লভদায়ো বেলেগ বেলেগ কৰে, কিন্তু উদ্ভাৱনকাৰী তেওঁ বুলি কৈছে, কিন্তু তেওঁ নহয়। আমাৰ বাবুলদা, অঞ্জলি পাঠক বাইদেউ, অজিত ভূঞাখোৱা, তেখেতলোকে, তেওঁ কিন্তু বাবাটো ল'ব খুজিছে, গোলাঘাটৰ পৰাই নিছে। আমি কিজন গোলাঘাটৰ বাসিন্দা, তেওঁ কিন্তু আকৌ কৈছে যে মই উদ্ভাৱনকাৰী, মই কৈছোঁ, কিন্তু সেইটো মিছা কথা কৈছে বুলি মই কওঁ। তাৰ কাৰণটো মানে তেওঁ কিবা চাগে চৰকাৰৰ পৰা আশা কৰি তেওঁ লুকুৱাই ৰাখিছে আমাক, তেওঁ বাবা ল'ম বুলি ভাবিছে। আজিকালিতো সেইটোৱে চলিছে, আজিকালি অসমত বা মানুহত এইটোৱে চলি থাকে যে আনক মানে প্ৰকৃত মানুহজনক আগত লুকুৱাই মানে নতুন বেলেগ এজন আগত আগবাঢ়ি আহিবলৈ বিচাৰে। এতিয়া মই ক'লো নহয়, নগাঁও মৃণাল বৰা বুলি এজনে ভাল পালে, দুৰ্লভদা লোৱাটো ভাল পালে, যিজন আমাৰ বাবুলদা ঢুকালে, তেখেতৰ ব্লাড কেঞ্চাৰ ভাল পায়, হাৰ্টৰ ঢুকালে পিছত, বহুত তেনেকৈ মানে 300-400 মানুহ ভাল হ'ল। ভাল হোৱা পেচেণ্টে কিছুমানে মোক এতিয়া ফোন কৰিছে যে কিবা কমেণ্ট দিব লাগে, আমি দিম, খালি আমাৰ দূৰণি হ'ল, আমি যাবলৈ দিগদাৰ, আপোনাৰ হৈ আমি কমেণ্ট দিম। মোৰ ভুল হ'ল, মই ভাবোঁ সেইটোৱেই, মই মানে যেনেকৈ বেঙুনীয়া চাউলৰ বীজটো নিদিলোঁ, তেখেতক চাউলটোৱে দি থাকিলোঁ, তেনেকৈ মানে চাবাচিনি গ্ৰাছৰ মই বীজটো তেখেতক দিব নালাগিলে, মই সেইটো ডাঙৰ ভুল কৰিলোঁ, মোৰ ভুল হৈ গ'ল। সেইকেইটাই বিচাৰিছে, মই এতিয়া নিদিওঁ, মই প্ৰায় মানুহক নাই দিয়া, মই নাই দিয়া মানে নিদিওঁৱে আৰু, মানে কাকোৱে নিদিওঁ, এই দিয়া নাই বীজ। সেই তেখেতলোকক সেইমতে তেখেতলোকৰ কাৰণে পেচেণ্টৰ কাৰণে ছিঙি ৰাখিছোঁ, ছিঙিছোঁ, আৰু তেখেত সেইমতে মই আজি নন ষ্টপ 10-12 দিন ধৰি মই দি আছোঁ। ৰাইজ আহি আছে ৰাতি 12টালৈকে, খতি দিল্লীৰ পৰা আহিছে, ঝাৰখণ্ডৰ পৰা আহিছে, আপোনাৰ শিলচৰ পৰা আহিছে, শিলিগুৰিৰ পৰা আহিছে, গুৱাহাটীৰ পৰা আহিছে, বৰপেটা আহিছে, টিংখং, শিৱসাগৰ, নাজিৰা, এনেকৈ বহুত মানুহ আহিছে, প্ৰায় মানুহক দি আহিছোঁ। প্ৰত্যেক মানুহৰ মই এড্ৰেছ আৰু মোবাইল নম্বৰ ৰাখি গৈছোঁ এখন বুকত। মই তেখেতে মানে আগতে নিউজটো কৰি তেওঁ বাবা ল'লে, তেওঁক মই কৈছিলোঁ যে আমি যিমান পেচেণ্ট ভাল কৰিব পাৰোঁ সকলো পেচেণ্ট এদিন গোটাই লৈ এখন এখন গামোচা দি পেলাই আমি নিউজ কৰিম, তেতিয়া ভাল পাব বা চৰকাৰে কিবা এটা বুজিব, আপুনি অকলে নকয়। কিন্তু তেওঁ দুৰ্ভাগ্য, তেওঁ সেইদিনা কৈছে মই কোৱা কথা অভ্যাস নাই, পটককৈ মানুহ এজন আহিলে নিউজ কৰি দিলে, মোৰ কিন্তু আপোনাৰ নামটো মনলৈ নাহিলে, ক'ব নোৱাৰিলোঁ, কিন্তু গোলাঘাট বুলি কৈ থ'লোঁ, তেনেকৈ মোক স্বীকাৰ কৰিছোঁ। দেৰগাঁৱৰ পৰা ৰিণ্টি চক্ৰৱৰ্তীৰ ৰিপৰ্ট, অসম টুডে'।